Bun. Ara kada kunne ke. E jenă cu simerile, na? দুটা পৰিয়ালৰ মাজত কিবা বিবাদ হৈ আছে হেৰি বুৱাৰীক লৈ হেৰি ইসমাইলহঁতৰ বুৱাৰীক হেৰি চফিকুলৰ বুৱাৰী সি ৰাখিব বিচাৰে তেওঁৰ পত্নীক হেৰি তেওঁৰ যিবিলাক ডাঙৰ ভাই বাইটি বাই ককাই আছে সেইবিলাকে ৰাখিব নিদিয়ে সেইবুলি আজি ইয়াত কিবা কিবি দুই ফৈদৰ মাজত বহুত কাজিয়া কাজি হ'ল ইয়াত যেতিয়া ৰাইজ আহিল তেতিয়া সিহঁতে আকৌ দাও লাঠি লৈ খেদি ৰাইজক খেদি দিলে এনেকৈ তাৰপিছত ইয়াত তেনেকৈ বহুত কাজিয়া কাজিয়া হ'ল হোৱাৰ পিছত সিহঁতে গৈ চফিকুলৰ ঘৰত দা লাঠিৰে গৈ হেৰি যিবিলাক ঘৰৰ বেৰ আছিলে আৰু ঘৰত কিবা কিবি আছিলে মানে বহুত ভাংচুৰ কৰিলে এই ইসমাইলহঁতৰ পৰিয়ালে এনেকৈ শুনিছোঁ আৰু আমি ৰাইজ হিচাপে এইটো যিটো চফিকুলৰ বোৱাৰী আছে ন সেই বোৱাৰীটো মানে সি ৰাখিব বিচাৰে আৰু ইসমাইলহঁতৰ পৰিয়ালে কৈ আছে ৰাখিব নিদিয়ে মানে বোৱাৰীটোক ৰাখিলে কিবা কিবি কৰিব মাৰি পেলাব বুলি বা ঘৰ বাৰী জ্বলাই দিব কিবা পেট্ৰল টেট্ৰল ঢালি জ্বলাই দিব বুলি এনেকৈ কৈ আছে কাজিয়া মানে একো নহয় সিহঁতৰ মানে আমাৰ ভনী এটা বিয়া দিয়া হৈছে দিদি দিদিক মানে সিহঁতে কৈছে যে এৰি দিব লাগে তাৰ জোঁৱাইটোৱে মানে নেহেৰে বুলি কৈছে নেহৰু মোৰ ভনীয়েক মই ৰাখিম ৰখাৰ পিছত সিহঁতে মানা নকৰে যে এইটো ৰাখিব নোৱাৰিবা তুমি ৰাখিলে তোমাৰ ঘৰ বাৰী চব ভাঙি পেলাই দিম আৰু মাৰি মাৰপিট কৰি দিম মাৰি পেলাই দিম কোনে এৰি দিবলৈ কৈ আছে এৰি দিবলৈ কৈ আছে সিহঁতৰ এইটো মানে পৰিয়ালৰ মানুহকেইটা ইছমাইল নুৰজামাল সিহঁতে সিহঁতে কৈ আছে যে মাৰি দিম তুমি এৰি নিদিলে তোমাক থাকিব নিদিওঁ ঘৰ বাৰী ভাঙি জ্বলাই পেলাই দিম এনেকুৱা অৱস্থাত মই আহি পালোঁ পুলিচেও সহায় কৰিছে সিহঁতক একজনক ধৰিছে ধৰাৰ পিছতো সিহঁতে কৈছে পুলিচে একো কৰিব নোৱাৰে আমি ধৰি থাকি এনেকুৱা পিটি থাকিম পুলিচ এতিয়া আহিব আমি পলাই যাম আকৌ আহি গুচি যাব আকৌ মাৰপিট কৰিম এনেকুৱা কৰি আছে ঘৰ বাৰী ভাঙি পেলাই আছে আপোনালোকে চাই আছে চাগে